বিরহী জোনা কবিতার সন্ধে স্নিগ্ধ হাই বলি করে হাই বলি করে নমস্কাৰ সকলোকে। আৰু এইটো কি দেখিছেনে? এইটো হৈছে চৰাই পোৱালি। মোৰ ফুলগছ এজুপি চৰাই পোৱালি দিছিলে আৰু এটি থাকি গ'ল। আৰু যিজোপাৰ ফুলগছত পোৱালি দিছিলে সেই ফুলগছজোপাৰ পৰা এই পোৱালিটো আহি এই ফুলগছজোপাত ৰ'লি। আৰু মই ভাবিছোঁ কিয় চৰাইবিলাকে চিঞৰি আছে। তাৰপিছতে মই এনেকৈ হাতখন পাতি দিলোঁ আৰু চৰাইটো গুচি আহিলে আৰু সি নোযোৱাই হৈ গ'ল। দেখিছেনে মোৰ আঙুলিটোতে আছে, ইমান মৰম লগা। মই এইবিলাক বস্তু বহুত ভাল পাঁচদিনা মই যোৰহাট মেডিকেল আহিলোঁ মোৰ বৰমাৰ লগত। মোৰ বৰমায়ে যোৰহাট মেডিকেলতে কৰে আৰু তেওঁৰ লগত আহি তেওঁৰ ৰুমত অকণমান বহিছোঁ আৰু বহি মেলি মই দেখামগৈ। মোৰ গা বেয়া সেইবাবে মই দেখাব লৈছোঁ আৰু মই বোলো অকণমান দেখাই দিওঁ আপোনালোকক মই য'ত আছোঁ। হেল্ল' গাইজ, আজি হৈছে নেক্সট ডে আৰু কালি মই যোৰহাট মেডিকেলৰ পৰা আহিলোঁগৈ। মোৰ যিহেতু গা বেয়া দেখাই আহিলোঁগৈ আৰু মই কালি অতি দুদিন গৈছোঁ আৰু ভিডিঅ' বনোৱা নাই। দুদিন গৰম পৰিছে, এতিয়া বোলো তিয়ঁহ আৰু গোটামুকু খাই লওঁ। চুলিখিনি অকণ মেলিছোঁ কাৰণ চুলিখিনি বান্ধি থোৱাই থাকে আৰু বান্ধি বান্ধি মোৰ চুলিখিনি বেকেটা হৈ গৈছেগৈ। সেইকাৰণে অকণ মেলি দিছোঁ। তো এতিয়া তিয়ঁহ আনি লওঁ, তাৰপিছত দেখাই থাকিম, সকলো চাই থাকিব শেষলৈকে। এতিয়া এইখিনি আৰু সৰু সৰু হৈ আছে, কিন্তু যেতিয়া অকণমান ডাঙৰ হ'ব তেতিয়া বহুত ভাল লাগিব। মই ইয়াত ফটো একপি মাৰিম এতিয়া। এইফালে আহিবলৈ মন যায়, খালি হাবি থকাৰ কাৰণে আহিলে মন নাযায়। এইডোখৰহে পোহৰ দেখিছো এইবোৰ ঘৰ আছে।